Hello guys, good evening. Ekdom mane video start korchu sao ghori ata. Thoriba paise ne? Halke thoriba parane sake eta bajise ata. Ami ahi paluhi borborwa, ghor paluhi aro. To heya husband e kiba khusori ase. Ki khusori sa? Mas. Oh, besinor tolot hena mas ulaise. Ki mas bolokson saunge ulai? Ikinte koi thom auditor notule ta video la apnalo sokoluke punor bar swagatam janaisu. Ei aso mas rubre mosor mane aso. Wow. Besinor tolot neki mas ulai? Even Dolly made a must to Ulabin. Do you know to me as an egg or Hadu? Huna Huna. Can I home? I could do Dangoradase. I want to ask. I'm going to get a rasta. I don't know Nigel and Zaba, but I don't make you what my god, a boy. Almost a task. A task to the paper. Can I leave? Boss Sardi, my woman's war. You're a homeless. I'm going to go to the house. I'm going to go to the house.
তুমি কই দিয়া নহলে ধুনধুন লিখা শুকুৱাই থৈছে এফালে জলফাই এফালে আনি থৈছে এফালে কুন্দুলি চাগে বাৰী এইয়া এইফালে মই এফালে চাওক আমি মাত্ৰ দুটাহে মানুহ ধুনধুনাটো নাখায়ে তথাপিও জোলটো খুৱাম এফালে মাগুৰ মাছ দুজনী এনেকৈ ধুনীয়াকৈ কাটি কুটি দিছে এফালে আলু লৈছোঁ কাটি পিঁয়াজ একদম চিম্পলকৈ বনাম জোল এটা আপোনালোককো ভাবিছোঁ দেখুৱাওঁ কেনেকৈ বনাওঁ প্ৰথমতে অকণমান মাছকেইজনী লেটিয়াই লওঁ মাছকেইপিচ অকণমান ভাজি ললোঁ দেখিছে আপোনালোকে খালি বহুত বেছি কৰকৰীয়া কৰা নাই কোমলকৈ থৈছোঁ যিহেতু জোল বনাম এইফালে তেল পূৰা গৰম হৈ আছে আৰু ইয়াতে চাওক মই পিঁয়াজ নহৰু আলু এনেধৰণে বহুত সোৱাদ হয় হয়নে মাগুৰ মাছৰ জোলটো মই কেনেকুৱা বনাওঁ কোৱা মজা ফাৰ্ষ্ট ক্লাছ ধুনীয়া চুৱেটাৰ পিন্ধিলা ৱাও মজা লাগিছে দেই জেকেট ৱাও আকৌ দিদিখিনি দেখাই দিয়া দেখ আকৌ দিদিখিনি দেখাই দিয়া আলুখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজিলোঁ এনে এনেধৰণে অকণমান ভাজি ল'লে জোলখনৰ সোৱাদটো বেছি হয় যদি আপোনালোকে যদি আলুখিনি ভালকৈ ভাজি লোৱা নাযায় নহয় তেতিয়াহ'লে জোলটোৰ টেষ্টটো ইমান নাহে গতিকে মই অকণমান ৰঙচুৱা কৰি লৈছোঁ আৰু এতিয়া ইয়াতে দিম অলপমান গৰম পানী থোৱা আছে গৰম পানী গৰম পানী দিছোঁ ইমানখিনি দিছোঁ বেছি নাই দিয়া তো এয়া পূৰা আলু উতলিছে এতিয়া মই মাছকেইপিচ দিছোঁ তাতে অকণমান সময় উতলিবলৈ দিম যিহেতু মাছৰ টেষ্টটো তাত ওলাব লাগিব অলৰেডি যিখিনি তেল দি মই ভাজিছিলোঁ তাতেতো মাছটো ভজা হৈছিলে ধৰক সেই তেলটোতে মই বনাইছোঁ টেষ্টটো আছে মাগুৰ মাছৰ কিন্তু এতিয়া মাগুৰ মাছটো দি দিয়াৰ লগে লগে তাৰ যিটো সোৱাদ সেইটো সম্পূৰ্ণৰূপে জোলটোৰ লগত মিলি যাব আৰু খাবলৈ টেষ্টি হ'ব আকৌ অলপ সময় দি দিছোঁ ঢাকোন এফালে পূৰা ধুনধুনাৰ পাপা গাইছিলে যে মোক বোলে আমাৰ এতিয়া ৰেডি হৈ গ'ল মাছৰ জোল ধুনধুনে খাই আছে মামন হয়নে গুড কাৰ পাৰে চ' একদম মানে খাবলৈ বহি দিলোঁ আৰু লৰালৰিকে ইমানেই টেষ্ট হৈছে এইফালে চাওক মাগুৰ মাছৰ জালুকীয়া এইফালে অকণমান বন্ধাকবি ভাজি এইটো গৰৈ মাছ ফ্ৰাই অকণমান আচাৰ নিমখ এইফালে ধুনধুনক এখন প্লেটত দিছোঁ অঁ ধুনধুন খাইছা অঁ অকণমান প্লেটত দিছোঁ বোলে কেনেকুৱা মজা ঠিক আছে খোৱা দেই চ' গাইজ আজি আহি ঘৰ পাই আমি কেৱল তিনিজনহে মানুহ বাকীতো ঘৰত কোনো নাই সকলো ফুৰিবলৈ গ'ল কেনেধৰণে পাৰ কৰিলোঁ সময়কণ দেখুৱাওঁ বুলি ভাবিলোঁ ভিডিঅ'টো এইখিনি দেখি কৰিলোঁ যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে পুনৰ এটা নতুন ভিডিঅ' লগ পাম বাই বাই